জান শুনা, কাম কৰিব লাগিব ন? আৰু এই কামবোৰ কৰি আছো ন কাৰ কাৰণে? আমাৰ দুইটাৰ ফিউচাৰটোৰ কাৰণে কৰি আছো ন? তুমি মোক বহুত মিছ কৰি আছা, আৰু মোৰ অবিহনে তোমাৰ লাইফ হেল হৈ গৈছে। মিছা কথা, আঁতৰি যোৱা ইয়াৰ পৰা। আই হেট ইউ। ৰ'দৰ ফুল উপভোগ কৰক আজি নিশা 7:30 বজাত।